হেল্ল' হেল্ল' শ্ৰদ্ধাৰ দৰ্শকসকল, আমি পোনপ্ৰথমে আজি নৱবৰ্ষ অনুসৰি আমি উপস্থিত হৈছোঁহি এক যি বনভোজস্থলী, তাত আমি উৎসৱমুখৰ পৰিৱেশ দেখা পাইছোঁ। সেই উৎসৱমুখৰ পৰিৱেশৰ লগতে সংগতি ৰাখি আজি যি বিশ্ববাসীয় ফূৰ্তি কৰি আছে, নৱবৰ্ষৰ বাবে ফূৰ্তি কৰি আছে, আমি যথেষ্ট আনন্দিত হোৱাৰ লগতে আমি বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ঠাইৰ পৰা আমি বনভোজস্থলী কিদৰে ৰাইজে পাৰ কৰিছে, কিদৰে নৱবৰ্ষ উদযাপন কৰিছে আমি তাক দেখাবলৈ চেষ্টা কৰিছোঁ। একমাত্ৰ আমাৰ চেনেলতে আপোনালোকে দেখিবলৈ পাব এনেকুৱাবোৰ দৃশ্য। গতিকে এয়া সম্পূৰ্ণভাৱে বিভিন্ন ধৰণৰ ৰাইজ গোট খাইছে, সেয়ে তেওঁলোকে বনভোজস্থলী আছে। আমি পোনপ্ৰথমে তেওঁলোকৰ পৰা মনৰ পৰা প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম, তেওঁলোকে মনৰ প্ৰতিক্ৰিয়াসমূহ জানি আপুনি আমি অসমৰ ৰাইজক দেখাবলৈ চেষ্টা কৰিম যে তেওঁলোকে কিদৰে নৱবৰ্ষ উদযাপন কৰিছে, তেওঁলোকে কিদৰে নৱবৰ্ষ আদৰি লৈছে। গতিকে আমি পোনপ্ৰথমে আমি এগৰাকী বাইদেউ আছে, তেওঁক সুধিবলৈ বিচাৰিম আপোনাৰ মনৰ ভাৱটো ব্যক্ত কৰিব নেকি। খুব ভাল লাগিছে আজি, যিহেতু ইমান ওচৰতে পিকনিক প্লেচ আছে, আমি সকলোৱে গাঁৱৰ লগ হৈ ল'ৰা ছোৱালী লগ হৈ খাব আহিছোঁ। বহুত ভাল লাগিছে, আৰু এয়া বগৰীও পাইছোঁ, ব্যয়বহুল অৰ্থ ব্যয় কৰি তেওঁলোকে দূৰলৈ যাব বিচৰা নাই। তেওঁলোকে এটা সুন্দৰ পৰিৱেশত, তথা ওচৰে পাজৰে যি পৰিৱেশ, সুন্দৰ পৰিৱেশ আমি সুন্দৰ পৰিৱেশত, তেওঁলোকে এই সুন্দৰ পৰিৱেশত তেওঁলোকে বনভোজ খাবলৈ আহিছে। তেওঁলোকে বনভোজ খাবলৈ আহি এক আনন্দময় পৰিৱেশৰ সৃষ্টি কৰি তেওঁলোকে আনন্দ লভিছে। তেওঁলোকে ক'ব বিচাৰিছে তেওঁলোকে অৰ্থ ব্যয় কৰিব বিচৰা নাই, তথা সেই অৰ্থসমূহ এক নিৰ্দিষ্ট কামত খটাবলৈ তেওঁলোকে অনুৰোধ জনাইছে। গতিকে আমি নিৰ্দিষ্ট আৰু ব্যক্তিৰ মন আমি জানিব বিচাৰিম। মনত বিভিন্ন ধৰণৰ ফূৰ্তি কৰি আহিছে, তেওঁলোকে সুন্দৰভাৱে আদৰি লৈছে, তেওঁলোকৰ পৰা আমি মন জানিবলৈ বিচাৰিম। উৎসৱময় পৰিৱেশ, গতিকে আমি তেওঁলোকৰ মনৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। আপুনি দুআষাৰ ক'ব নেকি ইয়াৰ বিষয়ে, কিদৰে আমি আপোনালোকে ইয়াত আহিলে আৰু কেনেকুৱা লাগিছে আজি? ভালেই লাগিছে, মানে কথাটো হ'ল কি, মানে গোটেই লগীয়াবোৰ, গতিকে কিনো ক'ম, মোক বহুত আনন্দ লাগিছে লগাখা। হয়তো তেওঁলোকে বিভিন্ন ঠাইত আমি যাব পাৰিলে হ'লে, কিন্তু ইয়াত বাছি লোৱাৰ কাৰণটো কি, তেওঁলোকে তেওঁৰ পৰা আমি জানিব বিচাৰিম। আপোনালোকে পিকনিক কৰিবলৈ দূৰত যাব পাৰিলে হ'লে, শ্বিলং বিভিন্ন ধৰণৰ জেগা আছিলে, তেওঁলোকে আপোনালোকে তাত যাব পাৰিলে হ'লে, কিন্তু আপোনালোকে অৰ্থ ব্যয় নকৰি আপোনালোকে এই ওচৰৰ জেগাখন বাছি লোৱাৰ কাৰণ কি, আমি জানিব বিচাৰিম। সেইটো কথা ইয়াত তোমালোকে অহাৰ কাৰণ, ইমান ওচৰতে যে আহিলা তোমালোকে, নিশ্চয় তোমালোকে দূৰলৈ যাব পাৰিলে, এই ওচৰলৈ অহাৰ কাৰণ কি? বঢ়িয়া বঢ়িয়া, নদী কাষত তেওঁলোকে ভাল লাগে, তেওঁলোকে ক'ব বিচাৰিছে বিভিন্ন দূৰত তেওঁলোকে যাব বিচৰা নাই, তথা তেওঁলোকে অৰ্থ ব্যয় কৰিব বিচৰা নাই, তথা তেওঁলোকে এই বিভিন্ন উৎসৱমুখৰ পৰিৱেশ সৃষ্টি কৰিছে নদী পাৰতে। গতিকে আমি কেমেৰা পাছত আৰু পুনৰ দৃশ্যসমূহ আমি দেখুৱাব বিচাৰিম। তেওঁলোকে ইতিমধ্যে তেওঁলোকে বনভোজ খাই শেষ কৰিছে, বনভোজ আমি এইবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। আমি আমাৰ চেনেলৰ ফালৰ পৰা বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ তেওঁলোকে যেন নৰেন্দ্ৰ মোদী তথা প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ স্বচ্ছ ভাৰত অভিযানক তেওঁলোকে সফল কৰি তুলিবৰ কাৰণে এইবোৰ নিৰ্দিষ্ট ঠাইত পেলাই দিয়ে, তথা এওঁলোকক আৱৰ্জনা জাবৰা নকৰি য'তে ত'তে পেলাই নিদিয়ে, তেওঁলোকে এইবিলাক নিৰ্দিষ্ট স্থানত এইবোৰ আৱৰ্জনাবোৰ পেলাই দিয়ে। তেওঁলোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, আৰু আপোনালোকে যে এইবোৰ ইয়াত ৰাখিছে, আপুনি এইবোৰ চফা কৰিবনে নে হেৰি হৈ যাব? নিশ্চয় নিশ্চয়, আপোনালোকে আমাৰ চেনেলৰ পৰা আমি অনুৰোধ জনাইছোঁ, আপোনালোকে এইবোৰ আমাৰ তথা অসমৰ পৰ্যটনস্থলী হিচাপে গঢ়ি তোলাৰ কাৰণে এক বিশেষ ভূমিকা গ্ৰহণ কৰিব এইবোৰৰ কাৰণে। এইবোৰক আমি নিৰ্দিষ্ট ঠাইত আৱৰ্জনাসমূহ পেলাই দিবৰ কাৰণে অনুৰোধ জনাইছোঁ, তথা আমি আপোনালোকে জানিব এইবোৰ এনেকৈ থৈ যাব। নদীখন বাম হ'ব, তাৰ ফলস্বৰূপে বানপানী হ'ব, বানপানী আমাৰ ঘৰ বাৰী চব উটুৱাই নিব, সেইস্বৰূপে আমি একগোট কৰিছোঁ প্লাষ্টিকজাতীয় বস্তুবিলাক আমি জুই লগাই দিম আৰু ইয়াত চফা কৰি আমি পুনৰ ঘৰলৈ। নিশ্চয় নিশ্চয় নিশ্চয়, এতিয়া আমি এক আনন্দময় পৰিৱেশ, এক ফূৰ্তিময় পৰিৱেশ, তেওঁলোকে এটা বিহু গীত নিশ্চয় শুনিব বিচাৰিম। এক বিহু গীত হৈ যাওক নে কি কয়, এটা বিহু গীত ভাল মৰণ নাচনী হৈ যান তুমি,
সৃষ্টি করেছে আমি পুনর্বার অনুরোধ জানাইছো। 2018 চনত আটাইতক জনপ্রিয় শিল্পী তথা কুসুম কৈলাস, নীল আকাশ, রাকেশ সিং আদি মন্টুমণি আদি বিভিন্ন ধরনের গান এটা রিলিজ হয়েছে, একটা নতুন রিলিজ হওয়া গান শুনবল বিচার নে কি কয় নতুন গান শুনবো শুনাব নাকি ভাল গান শুনবলে আপনার অনুরোধ জানাইছো।